पूजा चाय हताशत भुगिसे निकी बारो आपुनी जदि भुगिसे तेंते नलबारी लय आहक लेटेस्ट स्टाइलत चुली काटी दूर करक मनर अवसाद उन्मादनाहीन पूजात पार्लारर चमक मूरत जुई लगाय हेयर काट नलबारीर लुक्स पार्लारर दृश्य जुई ज्वलाय चुली काटी थका जन चंदन बरुआ करुणाय ग्रास करा पूजात फायर हेयर काटरे चंदनर चमक चुली कटाई थका जनर मूरत दबदपाय जुलिसे एकुरा जुई तार मजते चलिसे चंदनर केसी आरु फणी जुईर भय पहरार पूर्वे शेष हुइसे चंदन बरुवार चुली कटा पर्व आईनार सम्मुखत निजके नतुन रूपत आविष्कार करा युवके वर्णना करिसे बिरल अभिज्ञतार अलप भय लागिसिल ভাবিছিলো বোলে চুলিটো তালত লাগি যাব জুইটো কিন্তু পিছত দেখিলোঁ যে নাই লগা বিশেষভাৱে পূজা বুলিয়ে কাটিছোঁ আৰু ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে চন্দনৰ চুলি কটাৰ দৃশ্য ভাইৰেল কৰাজনো চন্দনেই নিজৰ ইউটিউব চেনেলতে চন্দনে আপলোড কৰা ভিডিঅ' চাই চুলি কটাবলৈ নলবাৰীলৈ আহিছে বহুজন তেনে এজন গ্ৰাহক তথা জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ ফৰমাইচ মতে ইউটিউবৰ পৰা আয়ত্ত কৰি চন্দন বৰুৱাই প্ৰয়োগ কৰিছে এই ফায়াৰ হেয়াৰ কাট ফায়াৰ কাট এতিয়া বেছি হোৱা নাই কৰিলোঁ মিনিমাম দহ বাৰটা কৰিলোঁ বহুত বহুত লাগাতকৈ মই ভবাতকৈ বহুত ভাল লাগিছে এইটো ইমান বছৰে কামটো কৰিছিলোঁ মই কেতিয়াও চেষ্টা কৰিছিলোঁ মই বহু বছৰ ধৰি এইটো কাম কৰি আছোঁ তো এইটো কামৰ ওপৰত মানে কি মই বহুত এটা আশা আছে এইটো কাম মই বহুত আগত লৈ যোৱাৰ কাৰণে বহুত সংস্থাপন বহুত লাগ দিয়াৰ কাৰণে কাষ্টমাৰে অলপ ভয় কৰে ভাবি থাকে যে মানে কি তালত লাগি যায় নেকি গোটেই চুলি পুৰি যায় নেকি তাৰপিছত মানে মই আৰু সান্তনা দিওঁ আৰু সান্তনা দি উঠি তাৰপিছত কওঁ একো নাই তো তেতিয়া সাহসটো পাই তাৰপিছত হেয়াৰ কাটটো কৰোঁ হেয়াৰ কাটটো কৰি উঠি বাছ হেয়াৰ কাটটো ষ্টাৰ্ট কৰোঁ তাৰপিছত মানে লুকচটো চেঞ্জ যায় আৰু চুলিটো মানে যিটো মানে কাৰ্ল টাইপ থাকে সেইটো মানে কি অলপ ধুনীয়া স্মুথ হয় আৰু যিবিলাক ডেণ্ডাৰ থাকে সেইটো কমি যায় চুলি কটোৱাৰ মাজতে হাতত গীটাৰ লৈ গ্ৰাহকক মনোৰঞ্জনো দিয়ে চন্দন বৰুৱাই চন্দনে গাই যায় এটাৰ পাছত আনটো গান হাৰদি জোনা নামিছে অলকানন্দা নলবাৰীৰ পৰা ত্ৰিদীপ কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজনীতিৰ খবৰ এ আই ডি এফৰ মুৰব্বী সাংসদ মৌলানা বদৰুদ্দিন আজমল কেতিয়া অসমৰ মুখ্যমন্ত্ৰী নহয় আজমলে আনকি আগন্তুক বিধানসভা নিৰ্বাচনতো অসমৰ কোনো এটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰে এ আই ডি এফে পুনৰবাৰ স্পষ্ট কৰিছে দলৰ পূৰ্বৰ সিদ্ধান্ত প্ৰসংগ পুনৰ আজমল মুখ্যমন্ত্ৰী আজমলে কেতিয়া অসমৰ মুখ্যমন্ত্ৰী নহয় এ আই ইউ ডি এফৰ মুৰব্বী মৌলানা বদৰুদ্দিন আজমলে আনকি আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনতো অসমৰ কোনো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা নকৰে বিৰোধী দল এ আই ইউ ডি এফে পুনৰবাৰ স্পষ্ট কৰিলে দলৰ পূৰ্বৰেই সিদ্ধান্ত বুধবাৰে নিউজ 18ক জনালে এ আই ইউ ডি এফৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক তথা নাওপইচা সমষ্টিৰ বিধায়ক মামুন ইমদাদুল হক চৌধুৰীয়ে মাননীয় সভাপতি আজমল চাহাব অসমৰ মুখ্যমন্ত্ৰী নহয় আৰু তেখেতে তাৰপিছত কেইবাবাৰ আপোনালোকৰ প্ৰেছৰ জৰিয়তে ৰাইজক জনাইছে যে মই এইটো ৰেচত নাই গতিকে এতিয়া এটা ক্লজ চেপ্টাৰ টানি অনাটো ঠিক নহয় আজমল চাহাব অসমৰ মুখ্যমন্ত্ৰী নহয় এইটো তেখেতেও ঘোষণা কৰিছে আমি পাৰ্টীৰ ফৰ্মৰ পৰা ঘোষণা কৰিছোঁ এটা ক্লজ চেপ্টাৰ এইটো লৈ আৰু কোনো কণ্ট্ৰভাৰ্চি হ'ব নালাগে ৰাজ্যসভাৰ সাংসদ তথা বিশিষ্ট সাংবাদিক অজিত কুমাৰ ভূঞাই আজমলৰ মুখ্যমন্ত্ৰীৰ প্ৰসংগ এই মুহূৰ্তত উত্থাপন কৰাটো মুঠেই উচিত হোৱা নাই বুলিও ক'লে বিধায়ক মামুন ইমদাদুল হক চৌধুৰীয়ে আজমল চাহাব অসমৰ মুখ্যমন্ত্ৰী নহয় এইটো তেখেতেও ঘোষণা কৰিছে আমি পাৰ্টীৰ ফৰ্মৰ পৰা ঘোষণা কৰিছোঁ এটা ক্লজ চেপ্টাৰ এইটো লৈ আৰু কোনো কণ্ট্ৰভাৰ্চি হ'ব নালাগে এইটো যিজনে কৈছে তেওঁ সুধিব কিন্তু আমাৰ ষ্টেণ্ড হ'ল এইটো যে আজমল চাহাব মুখ্যমন্ত্ৰী নহয় আমি অফিচিয়েলি ক্লিয়াৰ কৰি দিছোঁ আৰু তেখেতেও ক্লিয়াৰ কৰি দিছে ইফালে বিজেপিক গাড়ীচ্যুত কৰাৰ বাবে আগন্তুক 2021 চনৰ বিধানসভা নিৰ্বাচনত বিৰোধীৰ সকলো দলকে একগোট হ'বলৈ আহ্বান জনাইছে বাগপটু বিধায়ক মামুন ইমদাদুল হক চৌধুৰীয়ে দল তেওঁলোকে খুলিছে তেওঁলোকৰ নিজস্ব ষ্ট্ৰাকচাৰ আছে আইডিঅলজি আছে আমি কৈছোঁ যে বিজেপিক ক্ষমতা অচ্যুত কৰিবৰ কাৰণে আপোনালোক আমাৰ লগত আহক
এটা কমন মিনিমাম প্রোগ্রাম বনায় নিজের নিজের আইডিওলজি নিজের নিজের জায়গা থাকিব। কিন্তু এটা সিঙ্গল পয়েন্ট এজেন্ডা টু ডিথ্রোন বিজেপি যদি আমি একলগ হও ভাল হব। আমি তেওঁলোকক আহ্বান জানাইছো যে তেওঁলোক আহক। এআইইউডিএফএ বিরোধীর মহাজোঁটত সিপিআই সিপিআই এমৰ উপৰিও অসম জাতীয় দল আৰু ৰাইজৰ দলৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীয় দলক বিচাৰিছে। কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে বিপুল বৰ্মন, নিউজ 18, অসম, নৰ্থ ইষ্ট।